ফ্রেন্ডস অসমৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি কংগনা আৰু জনপ্ৰিয় গায়ক হিমন্ত শেখৰৰ বিবাহত আবদ্ধ হোৱাৰ 9টা বছৰ অতিক্ৰম হ'ল তেওঁলোক দুয়োয়ে 2012 চনৰ মাৰ্চ মাহত বিবাহত আবদ্ধ হৈছিল বৰ্তমান তেওঁলোকৰ এটি লৰা সন্তান আছে গতিকে বন্ধু-বান্ধৱীসকল তেওঁলোকে এইবাৰৰ 9th এনিভাৰ্চাৰি কেনেদৰে উদযাপন কৰিলে আহকচোন চাওঁ আমি এই ভিডিঅ'টো আমিও তেখেতসকলৰ নৱবৰ্ষীয় বৈবাহিক জীৱনটোৰ বাবে শুভকামনা জ্ঞাপন কৰিলোঁ চ' বন্ধু বান্ধৱীসকল যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যদি এই চেনেলটোলৈ আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো দবাব একেবাৰে নাপাহৰিব কিয়নো এনেদৰে আপোনালোকে আপডেটসমূহ পাই থাকিব পাৰিব চ' আজিলৈ বাই বাই ফ্ৰেণ্ডছ